এটা পৰিয়ালক এতিয়া কেৱল কান্দুনৰ ৰূপ। এগৰাকী মাতৃ এইদৰে নিস্তব্ধ হৈ পৰিছে, কিয়নো এই পৰিয়ালটোৰ এটি এঘাৰ মহিলা এটি শিশুৰ কৰুণভাৱে মৃত্যু হ'ল। এই ঘটনা সংঘটিত হৈছে ছয়গাঁৱত। শনিবাৰে নিশাৰ ভাগত ৰাগ চাই এই পৰিয়ালটো ই ৰিক্সাৰ জৰিয়তে ঘৰলৈ উভতি আহিছিল আৰু তেতিয়াই নিয়ন্ত্ৰণ হেৰুৱাই ই ৰিক্সাখন পৰি গৈছিল কলহী নৈত। পৰিয়ালৰ আন সদস্যসকলক নিশাৰ ভাগতে স্থানীয় লোকে উদ্ধাৰ কৰে, কিন্তু এঘাৰ মহিয়া এই কণমানিটিৰ সন্ধান নাছিল। উৰেটো নিশা এছ ডি আৰ এফে অভিযান চলালে, পিছে পুৱাৰ ভাগতহে শিশুটিৰ মৃতদেহ উদ্ধাৰ হ'ল। আৰু এই বেয়া খবৰ পোৱাৰ পিছতেই পৰিয়ালটোত এতিয়া শোকৰ পৰিৱেশ। পৰি পেলাই গাড়ীখন ৰাখবাই নল্লা, ৰাখবা নৰি এতিয়া চবখিনি মানুহ পৰি গেলো, ছয়জন মানুহ। এতিয়া কি কৰা, নাবালক চলি এটা ছাৰ, এতিয়া ৰাখবাই নল্লো চলটো, গোটেইখিনি মানুহ পৰি গেলো। শিশুটি নদীত পৰি গৈছে, শিশুটিৰ নামটো বিকাশ দাস। বিকাশ দাস হয়, আমি ছয়গাঁৱৰ পৰা আহি আছিলো, ৰাস চাই পেলাই এই পটৰি ঘাটৰিখিনিত একদম ঠেক জেগা, ৰাস্তাটোৰ কাৰণে একদম অসুবিধা হয় ছাৰ। কোন কোন গৈছিলে ৰাস চাব আপোনালোকে? আমাৰ বোৱাৰী আৰু বিয়েনী আৰু ল'ৰাটোৱে গাড়ী চলাইছিল, মোৰ সৰু ল'ৰাটো। গাড়ীখন আপোনালোকৰে আছিল? হয়, আমাৰে আছিল ছাৰ, আমাৰে আছিল গাড়ীখন। ৰাসৰ পৰা আহি আছিল, তাৰপিছত গাড়ীখন কাটি গৈছিল, তাৰপিছত ৰাস্তাটো বেয়া শিলচিল আছিল, কাটিয়াকে বেগ মাৰিব খোজাওঁতে বেগ ৰাখিব নল্লা, কাটিয়াকে যাই বাগৰি গৈছে, বাগৰি গৈছে। তাৰপিছত আপোনাৰ বাপাটো, আপোনাৰ লগত বাপাটো চাইছিলোঁ মই, বাপাটো ৰাখিব নল্লো। গাড়ীখন লাগাল পাছোঁ, নষ্ট শিল এটা লাগাল পাছোঁ, বাপা হাততে পাইছিলোঁ। আপুনিও পানীত পৰিছিলে? ৰাসৰ আনন্দ উল্লাসৰ মাজতেই এই দুৰ্ঘটনাই এতিয়া শোকৰ ছাঁ পেলাইছে ছয়গাঁৱৰ এই অঞ্চলটোত। নিয়তি কিমান নিষ্ঠুৰ হ'লে এনে ঘটনা সংঘটিত হ'ব পাৰে? ভগৱান বা ঈশ্বৰে কিদৰে এটি এঘাৰ মহীয়া নিষ্পাপ শিশুক এইদৰে কাঢ়ি লৈ যাব পাৰে? এনেকুৱা প্ৰশ্নই হয়তো এই পৰিয়ালটিৰ মনত আহিছে আৰু শোকসাগৰত ডুব গৈছে তেওঁলোক। এই কণমানিটোৰ আত্মাৰ সদগতিৰ বাবে আমিও প্ৰাৰ্থনা কৰিছোঁ। ব্যুৰো ৰিপৰ্ট, টাইম 8।